হেল্ল' বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ আগলৈ মই এটা এক্সেলৰ শ্বৰ্টকাট কি আনিছোঁ। আপোনাৰ এক্সেল অ'পেন কৰা এটা শ্বৰ্টকাট কি হৈছে আপোনাক দেখাই আছোঁ। আপোনালোকে উইণ্ডোজ বটনটো প্ৰেছ কৰি আৰ মাৰিব। দেখিছে আপোনালোকে ইয়াত এখন চাৰ্ট আহিছে, দেখিছে ৰান কমাণ্ডৰ চাৰ্ট এখন আহিছে। ইয়াতে আপোনালোকে দেখিছে মই অলৰেডি মাৰিছিলোঁ এক্সেল। ইয়াতে আপোনালোকে এক্সেল লিখি দিব, নিজে লিখা নাথাকিব পাৰে, লিখি দিব এক্সেল দেখিছে। এক্সেল দেখিছে মই টাইপ কৰিছোঁ। ইয়াৰ পিছত আপোনালোকে ইয়াতে অ'কে মাৰি দিব। দেখিছে আপোনালোকে এক্সেল শ্বীট অ'পেন হৈ গৈছে। এনেদৰে আপোনালোকে এক্সেল শ্বীট অ'পেন কৰিব পাৰিব। একদম অতি সোনকালে শ্বৰ্টকাট হয়। আপোনালোকক কৈ দিছোঁ উইণ্ডোজ আৰ প্ৰেছ কৰিব, তাৰপিছত যিটো ৰান কমাণ্ড আহিব তাতে আপোনালোকে এক্সেল টাইপ কৰি অ'কে মাৰি দিব। লগে লগে আপোনাৰ এই এক্সেল শ্বীট অ'পেন হৈ যাব। ঠিক আছে, আপোনালোকে এনেকৈ চাই থাকিব ভিডিঅ'বিলাক, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু এজন যাতে এইখিনি জ্ঞান আপোনালোকৰ পৰা পাব পাৰে। ধন্যবাদ।